মৰ্ণিং, আহকচোন আমাৰ ছোৱালীজনীয়ে আজি এদিনতে কেনেকৈ আমলখি আচাৰ বনায় চাওঁ। হেল্ল' ফ্ৰেণ্ডছ, মই আমলখিটো বইল কৰি পিনি গুচাই আছোঁ, আপোনালোকে দেখিছে। বইল আমলখিৰ পৰা চিপ্ছখিনি গুচোৱা হৈ গ'ল। এতিয়া আমি ৰ'দত শুকাবৰ কাৰণে গৈ আছো। এই আমলখিখিনি আমি এতিয়া ৰ'দত দি আছো। হেল্ল' ফ্ৰেণ্ডছ, গুড আফটাৰনুন। আৰু চাওকচোন ফ্ৰেণ্ডছ, আমি যোনটো আমলখিটো শুকাইছিলোঁ দেখিছেনে কিমান ভালকৈ শুকিলে, মানে শুকালে। তো ফ্ৰেণ্ডছ, এতিয়া আমি আমলখি আচাৰ বনাব গৈ আছোঁ। অকণমান লৈছোঁ আমি, দেখোকচোন, 5 স্পুন জিৰা, জিৰা মানে আৰু জিৰা আৰু এইটো দেখিছেনে, 5 স্পুন 5 স্পুন। তো এতিয়া আমি মিক্সিত ঢালিলোঁ। আমাক আৰু ল'ব আছে, মচলাখিনি আমলখিত দি দিছোঁ, মিক্স কৰি দিছোঁ। আমি পাছত ফ্ৰেণ্ডছ, এতিয়া আমাৰ আমলখিখিনি মচলা মিক্স কৰি হৈ গ'ল। এতিয়া আমি জাৰত সোমাইছোঁ, মানে বটলত। তো আপোনাক ঘৰুৱা পাছত মিলিম। তো ফ্ৰেণ্ডছ, ইয়াত মই জলকীয়া দিয়া নাই, কেলৈ মই জলকীয়া খাব ভাল নাপাওঁ। তো ফ্ৰেণ্ডছ, এই জাৰটোত আমাৰ ঘৰুৱা হৈ গ'ল কিবাটো, মচলাটো আৰু আমলখিখিনি। এতিয়া আমি ইয়াৰ ওপৰত মিঠাতেল ঢালিম, যোনটো আমি গৰম কৰি ল'লোঁ আৰু এতিয়া ঠাণ্ডাও কৰি ল'লোঁ। তো আমি ভৰাই দিলোঁ ইয়াত মিঠাতেল।
এতিয়া আমি হোয়াইট ফিনাগর ইয়াত আমি হোয়াইট ফিনাগর টু দিম এক চামচ মানে দিব বেশি নি দিব দিছে হেল্লো ফ্রেন্ডস চাওকচোন এদিনতে আমি আমলখি আচার কেনেকৈ বনাব পাৰি। হাই ফ্রেন্ডস আপোনালোকে যদি আমাৰ আমলখি ভিডিও আমাৰ আমলখি আচার ভিডিওটো ভাল পালে তো প্লিজ লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব আৰু হয়তো সাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু গুড গুড কমেন্টস দিব থ্যাংক ইউ থ্যাংক ইউ।